নমস্কাৰ আজি পুনৰবাৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আপোনালোকৰ প্ৰিয় চেনেল ইলেক্ট্ৰিচিয়ান নলেজ নামৰ এই চেনেলটোলৈ আজি আমি শিকিম এইটো আপোনালোকে দেখিছে এটা এনাৰ্জি মিটাৰ ঘৰত আপোনালোকৰ সকলোৱে এনাৰ্জি মিটাৰ যিটো ঘৰত এটা মিটাৰ লাগে সেই মিটাৰটো কি ধৰে কানেকশ্যন কৰা হয় আজি গোটেই কথাখিনি অতি ভালদৰে শিকিম আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাব যাতে গোটেই কথাখিনি অতি ভালদৰে বুজি পায় আহক আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ আহক এতিয়া এনাৰ্জি মিটাৰৰ আমি যেটো সাৰ্কিট ডায়াগ্ৰাম হয় বা এনাৰ্জি মিটাৰ কানেকশ্যন হয় সেইটো আমি শিকি লওঁ এটো লিখি ৰাখিছো এনাৰ্জি মিটাৰ ইউনিটটো kWh মানে কিলোৱাট আৱাৰ আপোনালোকৰ এখন ঘৰত কিমান লোড আছে 1 কিলোৱাট লোড আছে 2 কিলোৱাট লোড আছে সেইটো ওপৰত ভিত্তি কৰিয়ে আমাৰ যেটো কিলোৱাট আৱাৰ সেইকাৰণে কোৱা হয় তাৰ ওপৰতে আপোনালোকৰ ঘৰখনৰ লাইটৰ বিলটো আহে এতিয়া হল kWh এটো লিখি ৰাখিছো আপোনালোকে গম পাইছে কিলোৱাট আৱাৰ আৰু এটা কানেকশ্যনটো কিকো কানেকশ্যনৰ কাৰণে আপোনালোকে দেখিছে ৰঙাটো ফেজ আৰু কোলাটো নিউট্ৰেল এই ফালৰ পৰা যদি ইনপুট আপোনালোকে ধৰে এটা ফেজ আৰু এটা নিউট্ৰেল সোমাইছে আকৌ তেনেকে এটা নিউট্ৰেল এটা ফেজ ওলাই গৈছে কেতিয়াও আমি ফেজ নিউট্ৰেল আকৌ ফেজ নিউট্ৰেল ব্যৱহাৰ কৰিব নালাগে সদায় নিউট্ৰেল পইণ্ট দুটা এনাৰ্জি মিটাৰৰ মাজত ব্যৱহাৰ কৰিব লাগে এটো কাৰণে ব্যৱহাৰ কৰিব লাগে যাতে ফেজ নিউট্ৰেল দি আকৌ ফেজ নিউট্ৰেল আমি দিব নালাগে এটো কাৰণে দিব নালাগে যাতে শৰ্ট সাৰ্কিট নহয় কিবা কাৰণত যদি ফেজ আৰু নিউট্ৰেল লাগি যায় তেতিয়া শৰ্ট হোৱাৰ সম্ভাৱনা আছে দুৰ্ঘটনা হোৱাৰ সম্ভাৱনা আছে সেইকাৰণে ফেজ নিউট্ৰেল দিলে আকৌ নিউট্ৰেল ফেজ দিব লাগে নিউট্ৰেলটো মাজত দিব লাগে আৰু ফেজ দুটা সাইডত দিব লাগে তেনে ধৰণে আমি এটা প্ৰ্যাকটিক্যালটো কৰি চাও আহক আহক এতিয়া প্ৰ্যাকটিক্যালটো ভালদৰে শিকি লও আপোনালোকে ফাৰ্স্ট মুভিঙত দেখিলে যে ওয়্যাৰখিনি কি ধৰণে কানেক্ট কৰিছো এতিয়া মই অলপ বুজাই দিছো সাৰ্কিট ডায়াগ্ৰামত দেখুৱাৰ দৰে এই মূৰৰ পইণ্ট দুটা ফেজ পইণ্ট লৈছো আৰু মাজৰ দুটা নিউট্ৰেল পইণ্ট লৈছো মানে এই দুটা মই ইনপুট লৈ যেটো পুলৰ পৰা আহি আপোনালোকৰ ঘৰত লাগেহি মই এতিয়া এখন বৰ্ডৰ পৰা সাপ্লাইটো লম এটো আপোনালোকৰ ইনপুটটো মানে হল পুলৰ পৰা যেটো আহি ঘৰৰ এনাৰ্জি মিটাৰত লাগেহি এই ৰঙাটো ফেজ এই কোলাটো নিউট্ৰেল আকৌ কোলা নিউট্ৰেল ৰঙা ফেজ আউটপুটলৈ ওলাই গল আপোনালোকক দেখুৱাবৰ কাৰণে মই এটা লাইটৰ বাল্ব কানেক্ট কৰি লৈছো কানেকশ্যনটো শুদ্ধ হৈছে নে নাই চেক কৰিবৰ কাৰণে আপোনালোকে এতিয়া গম পাইছে এটো ইনপুট সাইড যেটোত আহি পলপা আহি ঘৰত লাগেহি ৰঙাটো ফেজ কোলাটো নিউট্ৰেল আকৌ মাজত আকৌ কোলাটো নিউট্ৰেল লাগিলে ৰঙাটো ফেজ লাগিলে মানে মাজত সদায় নিউট্ৰেল লাগিছে এই কোলা দুটা নিউট্ৰেল আৰু এই ৰঙা দুটা ফেজ মূৰত দুই মূৰত লাগিছে এতিয়া কানেকশ্যনটো শুদ্ধ হৈছে নে নাই মই যেটো বৰ্ডৰ সুইচটো দি চাও এটো দিছো আপোনালোকে দেখিছে এই লাইটটো জ্বলিছে মানে কানেকশ্যনটো শুদ্ধ হৈছে আৰু ইয়ালে এই ৰঙা লাইটটো জ্বলিছে আপোনালোকে দেখিছে নে তাৰ মানে আপোনালোকৰ মিটাৰলে কাৰেন্ট আহিছে আৰু এটা লাইট জ্বলিব আপোনালোকে লক্ষ্য কৰিব ঘৰত লোড যেতিয়া ব্যৱহাৰ হ'ব সেই লাইটটো এটো দেখিলে আপোনালোকে টিপ কৰিলে এই ঘৰত যেতিয়া লোড ব্যৱহাৰ হ'ব সেই লাইটটো টিপটপ এবাৰ জ্বলিব এবাৰ নুমাব তেনে ধৰণে থাকিব যিমানে লোড বেছি হয় সিমানে কি সঘনাই টিপটপ কৰিবলৈ লাইটটো আৰম্ভ কৰে এটো আকৌ এবাৰ কৰিছে আপোনালোকে দেখিছে অকমান চাব আকৌ কৰিব এটো দেখিছে আপোনালোকে অকমান চাব আকৌ এবাৰ এই লাইটটো টিপ কৰিবলৈ আৰম্ভ কৰিব এটো দেখিলে আকৌ এবাৰ টিপ কৰিছে এনে ধৰণে আপোনালোকে সাৰ্কিট ডায়াগ্ৰামটো প্ৰথমতে আঁকি ল'ব যদি অসুবিধা হয় তাৰ পৰা কানেকশ্যনটো কৰিব পাৰিব মুঠতে দুমুৰে ফেজ লগাব আৰু মাজত নিউট্ৰেল লগাব এনেকে ইনপুটটোত ফেজ আৰু নিউট্ৰেল সোমালে আকৌ আউটপুটলৈ নিউট্ৰেল আৰু ফেজ ওলাই গল এনে ধৰণে আপোনালোকে ঘৰত যিকোনো এনাৰ্জি মিটাৰৰ কানেকশ্যন কৰি ল'ব পাৰিব বন্ধু বান্ধৱীসকল আপোনালোকে এতিয়া নিশ্চয় বুজিব পাৰিলে যে এখন ঘৰত এটা এনাৰ্জি মিটাৰ বা ঘৰত যেটো আমাৰ মিটাৰ লাগে হেতুৰ নাম হল এনাৰ্জি মিটাৰ সেই এনাৰ্জি মিটাৰটো কি ধৰে কানেক্ট কৰা হয় বা কি ধৰে লগোৱা হয় তেতিয়া হলে এনেকুৱা ধৰণৰ ইলেক্ট্ৰিকৰ ভিডিঅ' পাই থাকিবলৈ আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰিব ওচৰতে থকা বেল আইকনটো দবাই নটিফিকেশনটো অন কৰি থব যাতে আহিবলগীয়া সকলো ভিডিঅ' অতি সহজে পাব পাৰে আৰু যদি এই ভিডিঅ'টো ভাল লাগিল এটা লাইক কৰিব বন্ধু বান্ধৱ আত্মীয়ৰ মাজত এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব ধন্যবাদ